নমস্কাৰ জিআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ বিনামূলীয়া চাউল সম্পৰ্কত। ইতিমধ্যে দৰিদ্ৰ পৰিয়ালসমূহক বিনামূলীয়াকৈ চাউল যোগান ধৰা দোকানৰ প্ৰচেষ্টাৰ অংশ হিচাপে অসম খাদ্য সুৰক্ষা বিধি 2022ৰ নিয়ম সংশোধন কৰা হৈছে। অসম চৰকাৰে বিনামূলীয়াকৈ চাউল যোগান ধৰাৰ ব্যৱস্থাৰ ক্ষেত্ৰত এটা নতুন সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু এই সিদ্ধান্ত অনুসৰি যিসকল ৰাজ্য চৰকাৰৰ মাষ্টাৰ ৰোলৰ কৰ্মচাৰী, তাৰ উপৰি দৈনিক মজুৰি উপাৰ্জনকাৰী, কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰৰ অৱসৰপ্ৰাপ্ত চতুৰ্থ বৰ্গৰ যিসকল কৰ্মচাৰী আছিল আৰু 4 লাখতকৈ কম বাৰ্ষিক যিসকলৰ উপাৰ্জন বা ঠিকাভিত্তিক কৰ্মচাৰীসকল, এই সকলোকে এইবাৰ অসম খাদ্য সুৰক্ষা আঁচনিয়ে সামৰি ল'ব। অৰ্থাৎ এতিয়া কথাটো এনেকুৱা হ'ল যে যিসকল দৰিদ্ৰ পৰিয়ালে ইতিমধ্যে বিনামূলীয়াকৈ চাউল পাই আছিলে, সেই পৰিয়ালবিলাকৰ উপৰিও যিবিলাক পৰিয়ালৰ বাৰ্ষিক ইনকাম 4 লাখ টকাতকৈ কম আৰু যিসকল এটা সময়ত চৰকাৰী চাকৰিয়াল আছিলে, সেই চৰকাৰী চাকৰি কেন্দ্ৰীয় চৰকাৰৰো হ'ব পাৰে, ৰাজ্য চৰকাৰো হ'ব পাৰে, কিন্তু তেওঁলোক চতুৰ্থ বৰ্গৰ কৰ্মচাৰী হ'ব লাগিব। অৰ্থাৎ চতুৰ্থ বৰ্গৰ যিসকল অৱসৰপ্ৰাপ্ত কৰ্মচাৰী, তেওঁলোকক বিশেষকৈ এই খাদ্য সুৰক্ষা আঁচনিয়ে সামৰি ল'ব বুলি যোৱা কেবিনেট বৈঠকত অসম চৰকাৰে সিদ্ধান্ত গ্ৰহণ কৰিছে। আৰু ইয়াৰ উপৰিও যিসকলে মাষ্টাৰ ৰোল কৰ্মচাৰী হিচাপে কাম কৰি আছে, সেইসকলকো এই আঁচনিয়ে সামৰি ল'ব। গতিকে অসম খাদ্য সুৰক্ষা যি আঁচনি, সেই আঁচনিৰ পৰিসৰ বৃদ্ধি কৰা হৈছে আৰু অসমৰ বহুতো পৰিয়ালে এতিয়া এই বিনামূলীয়াকৈ চাউল লাভ কৰাৰ সুবিধা লাভ কৰিব। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে তথ্যখিনি আগবঢ়ালোঁ। যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব। আজিলৈ ইমানেই, ধন্যবাদ।